কি খবর? এয়া মোৰ মানুহটোৱে কাম কৰিছে, মই পিছে পিছে ভিডিঅ' কৰি ফুৰিছোঁ দেই। চক আজি ঘৰত থাকি এইবোৰ কি কাম কৰিছে। এয়া কুণ্ডা দাঙিছে, কুণ্ডা দাঙি ক'লৈ নিব দিয়া? হে কৈ দিয়ক, ক'লৈ নিব? হে মিস্ত্ৰী লাগি আছে, মিস্ত্ৰী কৰা গাল হাঁহৰ গাল বনাইছে, কাটিছে দেখি। হাঁহ পোৱালিখিনি কোনফালে থ'ব? এইটো চাইডে গ'ল কেনি হাঁহ পোৱালিকেইটা? সেইকেইটা কুকুৰাখিনিয়ে হাঁহকেইটা খুটি খুটি যে একেবাৰে পাখিখিনি নাইকিয়া কৰি পেলাইছে, মূৰকেইটা টকলা কৰি পেলাইছে, সেইকাৰণে এতিয়া এই হাঁহৰ কাৰণে ঘৰ বনাইছে। নিজে বনাইছে আৰু দেই, এজনী মিস্ত্ৰী লাগিছে পুৰা। এই কি কৰিলে আজি দেখাম দেই, এইখিনি ফুলপুলি ফুলপুলি চিজিল কৰিলে ফুলিবলৈ আৰু এইখন বনালে, এইখন এখন চালি ফুল থ'বলৈ আৰু এইখিনি মাটি ধৰে পুৰা কামত দিলে ৰখিবলৈ সময় নাই। চব হাঁহকেইটা পাখিখিনি কুকুৰাকেইটাকে টকলা টকলা এই তাৰ পাখিখিনি নাইকিয়া কৰি দিছে, টকলা হৈ গৈছে, সেইকাৰণে সিহঁতে এতিয়া হাঁহকেইটাক ইয়াত ভৰাই দিব। আৰু এই আছে লেট চাৰিবলৈ দুটা, এতিয়া হৈ গ'ল হাঁহৰ গঁৰাল হৈ গ'ল দেই এইফালে। আৰু ভিডিঅ'টো কেনেকুৱা লাগে জানা, চাই জনাব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। বাই।